হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ কঁঠালৰ আচাৰৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। কঁঠালৰ মুচিৰ চব্জি বা তৰকাৰীখন খাবলৈ আমি সকলোৱে খুবেই ভাল পাওঁ, কিন্তু আমি সকলোৱে জানো কঁঠালৰ মুচিৰ মাত্ৰ এমাহ-দুমাহ মানলৈহে চব্জি বনাই খাব পাৰি। তাৰপিছত কঁঠাল পকিবলৈ ধৰে, কিন্তু কঁঠালৰ মুচিৰ আচাৰ বনাই থৈ দিলে প্ৰায় এবছৰ মানলৈ আমি কঁঠালৰ মুচিৰ জুতি লৈ থাকিব পাৰোঁ আৰু এই আচাৰটো খাবলৈও খুব সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই আচাৰৰ ৰেচিপিটো নিশ্চয় ভাল পাব। কঁঠালৰ আচাৰ বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া মই এটা সৰু কঁঠাল টুকুৰা কৰি কাটি লৈছোঁ। এইখিনি প্ৰায় 600 গ্ৰামমান হ'ব। কঁঠালৰ মুচিখিনি চব্জি বনালে যেনেকৈ কাটি লোৱা যায় তাতকৈ অলপ সৰুকৈ কাটি লৈছোঁ। কঁঠালখিনি কিন্তু খুব বেছি সৰুকৈ কাটিব নালাগে। কঁঠালৰ মুচিৰ মাজৰ এই অংশখিনি কাটি উলিয়াই দিছোঁ। আজিৰ ভিডিঅ'টো বেছি দীঘলীয়া হৈ যায় বাবে কঁঠালৰ মুচি কাটি মই দেখুওৱা নাই। কঁঠালৰ মুচি কটাৰ এটা ভিডিঅ' আমাৰ চেনেলত আগতেই দি থোৱা আছে। আপোনালোকে সেই ভিডিঅ'টো চাবলৈ বিচাৰিলে ডেছক্ৰিপশ্যন বক্সত লিংকটো দি থোৱা আছে, ক্লিক কৰি চাব পাৰে। এয়া কেৰাহী এটাত অলপ পানী আগতে উতলিবলৈ দি থৈছিলোঁ। পানীখিনিত কঁঠালৰ টুকুৰাখিনি দি ল'লোঁ। এই কঁঠালৰ টুকুৰাখিনি 10 মিনিটমান সময়ৰ বাবে গেছৰ মিডিয়াম ফ্লেমত অলপ সিজাই ল'ম। ঢাকনিখন লগাই এইখিনি অলপ সিজিব দিম। 10 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। কঁঠালৰ টুকুৰা এটা চাই ল'ম। কঁঠালৰ টুকুৰাখিনি খুব বেছিকৈ সিজাব নালাগে। চুৰি এখনেৰে এইদৰে চাই লৈছোঁ। কঁঠালখিনি অলপ অলপ সিজি গৈছে। কঁঠালৰ মুচিখিনি 70% মান সিজালেই হৈ যাব, মানে এইখিনি চব্জি বনোৱাৰ দৰে সিজাই ল'ব নালাগে। এতিয়া এইখিনি পানীৰ পৰা চালনী এখনত উঠাই ল'ম। চালনীখনত কঁঠালখিনি এইদৰে এক্সট্ৰা পানীখিনি যাবলৈ 10 মিনিটমান সময়ৰ বাবে ৰাখি দিম। পানীখিনি যোৱাৰ পিছত চালনীখনৰ পৰা কঁঠালৰ টুকুৰাখিনি থাল এখনত ঢালি লৈছোঁ। এয়া এচামুচ হালধি দি ল'লোঁ। লগতে নিমখ এচামুচ দি লৈছোঁ। নিমখ আৰু হালধিৰে কঁঠালখিনি ভালদৰে সানি ল'ম। এই কঁঠালৰ টুকুৰাখিনি এতিয়া 3 ঘণ্টামান সময়ৰ বাবে ৰ'দত এক্সট্ৰা পানীখিনি শুকাবলৈ মেলি দিম। আপোনালোকে ৰ'দ নাথাকিলে কঁঠালখিনি ফেনৰ তলতো শুকাব দিব পাৰে। ফেনৰ তলত শুকাব দিলে 5-6 ঘণ্টামান সময়ৰ বাবে শুকাবলৈ ৰাখি দিব পাৰে, বা গোটেই ৰাতিটোৰ বাবেও ৰাখি দিব পাৰে। এয়া কঁঠালখিনি ছাদত ৰ'দত শুকাবলৈ মেলি দিছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এইফালে আচাৰত দিবলৈ লোৱা মছলাখিনি পেন এখনত অলপ ভাজি ল'ম। পেনখনত এয়া 2 চামুচ গোটা ধনিয়া দি ল'লোঁ। এচামুচ গোটা জিৰা দি দিছোঁ। চব গুটি 2 চামুচ দিলোঁ। মেথি গুটি এচামুচ দিছোঁ। এয়া ক'লা সৰিয়হৰ গুটি দিছোঁ এচামুচ। লগতে 2 চামুচ বগা সৰিয়হৰ গুটি দি ল'লোঁ। এতিয়া এই মছলাখিনি সেমেকা ভাৱটো যাবলৈ 2 মিনিটমান কম জুইত লৰাই লৰাই ভাজি ল'ম। মছলাখিনি কিন্তু বেছি সময় ভাজি থাকিব নালাগে। এইখিনি ভজা হৈ গৈছে। এয়া 4টা শুকান জলকীয়া দি ল'লোঁ। শুকান জলকীয়া অলপ গুড়ি কৰি দিলে আচাৰখিনি জ্বলা জ্বলা হ'ব খাবলৈ। গেছটো অফ কৰি দিছোঁ। এই মছলাখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত গুড়ি কৰি ল'ম। এয়া মছলাখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত অলপ গুড়ি কৰি ল'লোঁ। আচাৰত দিম বাবে মছলাখিনি মই খুব বেছি মিহিকৈ গুড়ি কৰা নাই। এই মছলাখিনি এতিয়া ৰাখি দিম আৰু এইফালে আচাৰ দিবলৈ কেৰাহী এটাত 1 কাপ মিঠাতেল দি লৈছোঁ। তেলখিনি গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ আহিছে। গেছটো অফ কৰি তেলখিনি ঠাণ্ডা হ'বলৈ দিম। এয়া এচামুচ কালজিৰা তেলখিনি দি ল'লোঁ। এই তেলখিনি ঠাণ্ডা হোৱাৰ পিছত ব্যৱহাৰ কৰিম। এয়া আমাৰ কঁঠালৰ টুকুৰাখিনি ৰ'দত ভালদৰে শুকাই গৈছে। এইখিনি কিন্তু খুব বেছিকৈ শুকান কৰি পেলাব নালাগে, নহ'লে মছলা আৰু তেলখিনি ভালদৰে নুসুমাব পাৰে। এতিয়া আচাৰখিনি বনাই ল'ম। এয়া আগতে গুড়ি কৰি লোৱা মছলাখিনি দি ল'লোঁ। আধা চামুচমান হালধি দি লৈছোঁ। কঁঠালখিনি সানোতে হালধি আগতে দিছিলোঁ বাবে হালধি অলপ কমকৈ দিছোঁ। 2 চামুচ কাশ্মীৰী জলকীয়া গুড়ি দিলোঁ ৰঙৰ বাবে। এচামুচ ক'লা নিমখ দিছোঁ। ক'লা নিমখ যদি আপোনালোকৰ নাথাকে নিদিলেও হ'ব। আৰু লগতে 2 চামুচ নিমখ দি ল'লোঁ। আৰু এয়া 1.5 চামুচ আমচুৰ পাউডাৰ দি ল'লোঁ। আমচুৰ পাউডাৰ দিলে আচাৰখিনি এটা ধুনীয়া টেঙা টেঙা টেষ্ট আহিব। আৰু এয়া ভিনেগাৰ ডাঙৰ চামুচেৰে 2 চামুচ দি দিলোঁ। ভিনেগাৰ অলপ মিলাই দিলে আচাৰখিনি বহু দিনলৈ ভালে থাকে। আৰু এয়া ঠাণ্ডা কৰি লোৱা মিঠাতেলখিনিও দি ল'লোঁ। এতিয়া গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। আচাৰখিনি দিয়া নিমখৰ পৰিমাণটো আপোনালোকে অলপ টেষ্ট কৰি ল'ব পাৰে। এনেও আচাৰত নিমখ অলপ বেছিকৈ দিয়া হয়। আৰু মছলা আৰু জ্বলাৰ পৰিমাণটো নিজৰ সোৱাদ অনুসৰি দি ল'ব পাৰে। আৰু আচাৰখিনি আপোনালোকে টেঙা কৰিবলৈ আমচুৰ পাউডাৰ নাথাকিলে অলপ কেঁচা আম কাটি দিবও পাৰে। এয়া মই আচাৰখিনি ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া এটা গ্লাছৰ বটলত আচাৰখিনি ভৰাই ল'ম। আচাৰ থোৱা বটলটো মই ভালদৰে আগতে ধুই শুকুৱাই লৈছিলোঁ।
আৰু কঁঠালৰ টুকুৰাখিনি বটলটোত এইদৰে অলপ হেঁচি হেঁচি দি ল'ম। এই কঁঠালৰ আচাৰখিনি মাজে মাজে ৰ'দত দি থাকিব লাগে আৰু তেল আৰু মছলাখিনি চামুচ এখনেৰে ভালদৰে মিক্স কৰি থাকিব লাগে। তেতিয়া গোটেইখিনি কঁঠালৰ টুকুৰাতে ভালদৰে মছলা আৰু তেলখিনি সোমাই যাব। আচাৰখিনি তেলত ডুব যোৱাকৈ বটলত ৰাখিব লাগে, তেতিয়াহে আচাৰখিনি বহুত দিনলৈ ভালে থাকিব। মিঠাতেল যদি কম হয় আৰু অলপ মিঠাতেল গৰম কৰি ঠাণ্ডা কৰি লৈ দিব পাৰে। কঁঠালৰ এই আচাৰখিনি 15-20 দিনমান পিছতহে খাব পৰা হ'ব আৰু দিন যোৱাৰ লগে লগে খাবলৈ আৰু বেছি সোৱাদ লগা হৈ আহিব। তেনেহ'লে আপোনালোকে আজিৰ আচাৰৰ ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।